হাই ফ্ৰেন্ডছ, এই ভিডিওটিৰ জৰিয়তে আপোনালোকৰ কিছু প্ৰশ্নৰ উত্তৰ মই দিব বিচাৰিছোঁ। আপোনালোকৰ কিছু কমেন্টৰ উত্তৰ মই দিব বিচাৰিছোঁ। সদায় আপোনালোকৰ মাজৰ পৰা বহুতে কমেন্ট কৰে আৰু কমেন্টবিলাকৰ ৰিপ্লাই হয়তো কিছুমান মই দিব পৰা নাই, তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ। কিন্তু যিমান পাৰোঁ মই আপোনালোকৰ কমেন্টবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকৰ কিছু ইম্পৰ্টেণ্ট কমেন্ট বা ইম্পৰ্টেণ্ট কিছুমান প্ৰশ্নৰ উত্তৰ মই এই ভিডিওটিৰ জৰিয়তে আপোনালোকক দিব বিচাৰিছোঁ, যিবিলাক প্ৰশ্ন বহুকেইজন ভিউৱাৰ্ছে মোক সুধিছিলে। গতিকে আপোনালোকৰ মাজৰ হয়তো সকলোৰে কমেন্ট মই ল'ব নোৱাৰিম, সকলোৰে প্ৰশ্ন হয়তো উত্তৰ মই দিব নোৱাৰিম। এই ভিডিওটিৰ জৰিয়তে যিমানকেইটা পাৰোঁ উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে প্লিজ খং নকৰিব কমেন্টৰ যেতিয়া মই ৰিপ্লাই দিব পৰা নাই। এতিয়া পলম নকৰি আপোনালোকৰ প্ৰশ্নসমূহৰ উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ। প্ৰথম কমেন্টটো লৈছোঁ, ৰীতা হাজৰিকা সুধিছে, মোৰ ষ্টাডি চেণ্টাৰ বিচাৰি পোৱা নাই, কি কৰিব লাগিব জনাব নেকি? ষ্টাডি চেণ্টাৰৰ ওপৰত অলৰেডি মই ভিডিঅ' বনাইছোঁ, সেই ভিডিঅ'টো চালে গম পাব যে আপুনি কেনেদৰে ষ্টাডি চেণ্টাৰ বিচাৰিব লাগিব, কি চাৰ্চ কৰিব লাগিব। ৱেবছাইটৰ লিংক দিয়া আছে আৰু আপোনাৰ ৰেফাৰেঞ্চ নম্বৰটো টাইপ কৰি আপোনাৰ ষ্টাডি চেণ্টাৰটো তাত পাব। আব্দুল মালিক তেখেতে কমেণ্ট কৰিছিলে, ভেৰি ইম্পৰ্টেণ্ট ফৰ আনট্ৰেইনড টিচাৰ, আই হোপ ডেট ইট ইজ হেল্পফুল ফৰ D.El.Ed হ'ব লাগিছিল। অ'কে, থেংক ইউ, ইটছ মাই প্লেজাৰ। চ' আমি নেক্সট কমেণ্টটো কৰিছোঁ, আই হেভ নট গট মাই ডেটা অফ ষ্টাডি চেণ্টাৰ, হোৱাটছ প্ৰব্লেম? অ'কে, চ' তেখেতে ষ্টাডি চেণ্টাৰ বিচাৰি পোৱা নাই। একচুৱেলি চাৰ্চ কৰাৰ পিছতো তেওঁৰ নামটো তাত অহা নাই। এনেকুৱা একচুৱেলি বেলেগ ভিউৱাৰ্ছবিলাকৰ পৰা কমেণ্ট অহা নাই। তথাপিও আপোনাৰ যদি তেনেকুৱা কিবা প্ৰব্লেম হৈছে তেনেহ'লে আপুনি ওচৰত থকা ষ্টাডি চেণ্টাৰ যিমানবিলাক আছে আপোনাৰ ডিষ্ট্ৰিক্টত তাত গৈ আপুনি খবৰ লওক, তাত আপুনি নামটো আছে নে নাই চেক কৰি লওক। আৰু যদি তাতো নাই তেনেহ'লে আপুনি মেইল পঠাব লাগিব, মেইল পঠাই আপুনি কনফাৰ্ম হ'ব লাগিব বা যিজন নডাল অফিচাৰ আছে তেওঁৰ লগত আপুনি যোগাযোগ কৰিব লাগিব, তেতিয়া হয়তো আপুনি চাব পাৰিব। আৰু যদি আপোনাৰ কিবা কাৰণত কেঞ্চেল হৈছে তেনেহ'লে কেঞ্চেল লিষ্ট দিয়া হৈছে, যিবিলাকৰ ৰেজিষ্ট্ৰেশ্যন কেঞ্চেল হৈছে তাত চেক কৰি ল'ব পাৰিব। গতিকে তাৰ ওপৰত মই এটা ভিডিঅ' বনাইছিলোঁ, মোৰ চেনেলটোত যাব, গৈ তাত ভিডিঅ'ছত যাব, ভিডিঅ'ছত গৈ আপুনি চাই ল'ব, তাত এটা ভিডিঅ' বনোৱা আছে। অ'কে, চ' তাৰপিছত আহিছোঁ, মিণ্টু আলী তেখেতে কৈছে, মোৰ ষ্টাডি চেণ্টাৰ বহুত দূৰত পৰিছে, ট্ৰেন্সফাৰ কৰিব পাৰি নেকি জনাবচোন। চ' এই প্ৰশ্নটো বহুত কেইজন একচুৱেলি ভিউৱাৰ্ছে মোক সুধিছে আৰু এইটো প্ৰশ্নৰ কাৰণে একচুৱেলি মই ভিডিঅ'টো বনাইছোঁ, কাৰণ এই প্ৰশ্নটো আৰু বহুতে সুধিছে, মই একেবাৰে পঢ়ি লৈছোঁ কমেণ্টবিলাক। ৰূপালী হাজৰিকা তেখেতে সুধিছে, ষ্টাডি চেণ্টাৰ ওচৰত থকাটোত নিদি দূৰত থকাটোত কিয় দিছে? অ'কে, পাৰভিন আখতাৰ তেখেতেও সুধিছে, বহুত দূৰত ষ্টাডি চেণ্টাৰ। মফিৰুল ইছলাম তেখেতৰো একেই প্ৰশ্ন, মোৰ ষ্টাডি চেণ্টাৰটো বহুত দূৰত হৈছে, এইটো চেঞ্জ কৰি ওচৰত অনা যাব নেকি? অ'কে, চ' ৰুমি বেগম তেখেতেও সুধিছে, ষ্টাডি চেণ্টাৰ ট্ৰেন্সফাৰ কৰিব পাৰি নেকি? অ'কে, চ' ইয়াত মই আপোনালোকক কাৰণটো জনাবলৈ চেষ্টা কৰিম একচুৱেলি। চ' এই প্ৰশ্নটো বহুকেইজনৰ মনত আছে আৰু বহুতৰে প্ৰব্লেম হৈছে, এইটো বুজিব পৰা গৈছে, গতিকে মই উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ মেইন কাৰণটো হৈছে কি, ষ্টাডি চেণ্টাৰ বহুত ক্ৰাইচিছ হৈছে, ষ্টাডি চেণ্টাৰ যিমানবিলাক লাগিছিল সিমানবিলাক একচুৱেলি দিব পৰা নাই। চ' ইয়াত মই আপোনালোকক তাত দেখুৱাব বিচাৰিছোঁ ষ্টাডি চেণ্টাৰৰ লিষ্ট। এইখন ষ্টাডি চেণ্টাৰৰ লিষ্ট আপোনালোকে স্ক্ৰীনত দেখিছে, তাত চাব, আপোনালোকে নিজে বুজি পাব চালে। চ' প্ৰথম ডিষ্ট্ৰিক্টখন আছে বাক্সা, তাত একচুৱেলি ষ্টাডি চেণ্টাৰৰ প্ৰয়োজন 32, ইয়াতে লিখা আছে ওপৰত ষ্টাডি চেণ্টাৰ ৰিকুৱাৰ্ড। চ' 32 ষ্টাডি চেণ্টাৰ লাগে, কিন্তু তেওঁলোকক কিমান ষ্টাডি চেণ্টাৰ দিয়া হৈছে আমাৰ পৰা, অসমৰ পৰা? চ' তেওঁলোকে দিয়া হৈছে মাত্ৰ 16টা, গতিকে আমাৰ ইয়াতে 16টা ষ্টাডি চেণ্টাৰহে এভেইলেবল আছে। ঠিক তেনেকৈ বাকী আমি ডিষ্ট্ৰিক্টবিলাকত চাব পাৰোঁ, যেনে বৰপেটাত 64 লাগে কিন্তু দিয়া হৈছে 36, আমি বঙাইগাঁৱত চাব পাৰোঁ 31 প্ৰয়োজন কিন্তু দিয়া হৈছে 15। তো এনেকৈ আপোনালোকে প্ৰত্যেকখন ডিষ্ট্ৰিক্টত আপোনালোকে চাব পাৰিব, প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে যিমানবিলাক লাগে তাত কৰি আচলতে বহুত কম দিয়া হৈছে। যেনে ধুবুৰী ডিষ্ট্ৰিক্টত হায়েষ্ট ৰেজিষ্ট্ৰেশ্যন হৈছিলে টিচাৰ, তাত 138 ষ্টাডি চেণ্টাৰ প্ৰয়োজন, কিন্তু তাত কিমানটা দিয়া হৈছে? তাত দিয়া হৈছে 69 দিয়া হৈছে, গতিকে তাত বহুত কম দিয়া হৈছে। গতিকে তাৰ কাৰণে একচুৱেলি কি হৈছে, আপোনালোকৰ ষ্টাডি চেণ্টাৰসমূহ ওচৰত পৰা দূৰত পৰিছে, কাৰণ এটা ষ্টাডি চেণ্টাৰত মাত্ৰ 100জন ল'ব পৰা যায়, 100জনৰ বেছি হ'লে 2টা ষ্টাডি চেণ্টাৰ লাগে, এইটো একচুৱেলি তেওঁলোকৰ হিচাপ। কিন্তু সেই হিচাপত আমাৰ ষ্টাডি চেণ্টাৰ বহুত কম পৰিছে, সেইকাৰণে আপোনাৰ ঘৰৰ ওচৰতো বাদ দিও আপুনি দূৰত যাব লগা হৈছে, কাৰণ তেওঁলোকে সেই কম ষ্টাডি চেণ্টাৰতে মিলাব লগা হৈছে, গোটেই টিচাৰ্ছবিলাক তাত তেওঁলোকে এলটমেণ্ট কৰিব লগা হৈছে। গতিকে সেইটো মেইন ৰিজন। আৰু তাৰপিছত দ্বিতীয় যিটো প্ৰশ্ন আপোনালোকৰ, যে ষ্টাডি চেণ্টাৰটো এতিয়া আমি চেঞ্জ কৰিব পাৰিম নেকি? অ'কে, চ' চেঞ্জ কৰাৰ কোনো অপশ্যন এতিয়ালৈকে NIOSৰ পৰা দিয়া নাই, কোনো আদাৰ ৱে নাই। যদি তেনেকুৱা ধৰণৰ কিবা লিংক দিয়ে, তেনেকুৱা ধৰণৰ কিবা অপশ্যন দিয়ে যে ষ্টাডি চেণ্টাৰ চেঞ্জ কৰিব পৰা যাব, তেনেহ'লে আপোনালোকক মই নিশ্চয় জনাম, কিন্তু এতিয়ালৈকে তেনেকুৱা কোনো অপশ্যন তেওঁলোকে দিয়া নাই। চ' বিনোদ সূত্ৰধৰ তেখেতে কৰিছে, মোৰ ষ্টাডি চেণ্টাৰ বহুত দূৰত পৰিছে, 170 কিলোমিটাৰ, এতিয়া কি কৰিম? প্লিজ ৰিপ্লাই মি। অ'কে, চ'
এনেকুৱা প্ৰবলেম বহুত ৰৈছে তাৰ পিছত আমি তলত যদি চাওৰটা আছে কমেন্ট সো ফাৰহান আহমেদ আমি D.El.Ed কৰা বাদ দিব লাগিব বহুত দূৰত যাব লাগে 151 কিলোমিটাৰ ওকে সো বহুত দূৰ হয় এটো অবভিয়াসলি কিন্তু মই কাৰণটো কলোৱে কি ৰিজন একচুয়ালি যাৰ কাৰণে আপোনালোকৰ দূৰত যাব লগা হৈছে আপোনালোকক চুজ কৰিব দিয়া হোৱা নাই স্টাডি চেণ্টাৰ তেওঁলোকে এলটমেন্ট দিছে গতিকে উপায়নে যদি কিবা অপচন থাকে তেনেহলে আপোনালোকক মই নিশ্চয় জনাম সো এটো আছিল সকলোতকৈ ইম্পৰ্টেন্ট কোৱেশ্চন সো ৰসালিয়া তেখেতে মেঘালয়ৰ পৰা একচুয়ালি তেখেতে মেঘালয়ৰ হয় তেখেতে কমেন্ট কৰিছিলে I am a student from Meghalaya so will the study center be sent state wise or should I check from Assam so here my comment or reply already diso so NIOS D.El.Ed study center state wise Meghalaya is also available on the official website you can check yours by typing your reference number link of the website is given below the description box of the video so video to description box ot agor video to description box ot dia hoisile I just want to thank Rosalia for watching my channel and please keep watching my channel so আমি next comment লৈ আহিছো Surusuddin thanks about your activity okay welcome it's my pleasure Diganto Foro thank you very much okay welcome it's my pleasure so next আহিছো বহুত দূৰত পৰিছে সেন্টাৰ okay same problem I have already answered so এনেকে বহুত questions actually হয় হুদা হয় সদায় daily গতে সকলো বিলাক মোৰ actually answer দিব সুবিধা হয় কাৰণ বেলেগ বেলেগ কামত মই ব্যস্ত হৈ থাকো সো ইয়াতে হুদিছে কনিকা বৰ্মন মই ইংলিশ কোৱেশ্চন দে এছামিজ আনসাৰ দিছো প্ৰবলেম হ'ব নেকি সো ইয়াতে ডেফিনেটলি অ্যাসাইনমেন্টৰ কথা কৈছে সো কোনো প্ৰবলেম নহয় আপুনি কোৱেশ্চন দে ইংলিশত দিব পাৰিব আনসাৰটো এছামিজত লিখক তথাপিও আপোনালোকৰ ষ্টাডি চেণ্টাৰ পাইছে কোঅৰ্ডিনেটৰ জন আছে কোঅৰ্ডিনেটৰ জনক লগ কৰি এবাৰ হুদি ল'ব কনফাৰ্ম হৈ ল'ব কথাবিলাক কোৱেশ্চন নম্বৰটো ঠিক হৈ থাকিলে হ'ল ইংলিশত যেটো কোৱেশ্চন নম্বৰ আছে নম্বৰটো সেম থাকিল হ'ল বাকি একো বিশেষ প্ৰবলেম হ'ব না লাগে সো মংগল তেখেতে কমেন্ট কৰিছিলে হোৱাইট পেন ব্যৱহাৰ কৰিলে কিবা অসুবিধা হ'ব নেকি এছৰা হোৱাইট পেন ব্যৱহাৰ কৰা মানে একচুয়ালি হোৱাইট পেপাৰ হোৱাইট পেন কেনেকৈ ব্যৱহাৰ কৰিব মই এটো বুজি পোৱা নাই আপোনাৰ কমেন্টটো তথাপি আপুনি যদি কাৰেকচন পেনৰ কথা কৈছে তেনেহলে কাৰেকচন পেন আপুনি ইউজ কৰিব পাৰিব কিন্তু খুব কম ইউজ কৰিব যিমান আপুনি কমকৈ ভুল কৰিব বা যিমান আপুনি কম কাৰেকচন পেন ইউজ কৰিব হিমানে আপোনাৰ এছাইনমেন্টটো ভাল হ'ব বেছি কাৰেকচন পেন ইউজ কৰিলে আপোনাৰ ডিসিপ্লিনটো মেইনটেইন নহব সো নেক্সট কমেন্টটো মই পঢ়িছো জিলিমা দেৱী তেখেতে হুদিছে 502 আৰু 503 শৰ্ট কোৱেশ্চনছ আনসাৰ link to diok please okay so এতিয়ালৈকে 502 আৰু 503 কোৱেশ্চন আনসাৰ মই দিয়া নাই আপলোড কৰাই নাই মই তাৰ ওপৰত কাম কৰি আছো অতি সোনকালে আপোনালোকে পাব 502 আৰু 503 কোৱেশ্চন আনসাৰ সমূহ গতিকে ধন্যবাদ কমেন্ট কৰাৰ বাবে নেক্সট কোৱেশ্চন পঢ়িছো thank you sir okay ধন্যবাদ সো এজন ওয়েস্ট বেংগলৰ পৰা এজন ভিউয়াৰ্স আছে তেখেতে কমেন্ট কৰিছিলে ফাৰজুল শেখ যে আমি রিফান্ড হ'ব লাগিছিল ওকে রিফান্ড জন্য এপ্লাই করেছিলাম কিন্তু যে লিস্ট দিয়েছে তাতে আমার নাম নেই আমি কি করব পশ্চিম বঙ্গের শিক্ষকদের নাম এই লিস্টে আছে কি সো মই অলরেডি আনসারটো দিছো দেখালো the list given by NIOS is all India basis so there is no separate list of West Bengal so এখন লিস্ট দিছিলে NIOS ৰ পৰা যিবিলাকৰ ৰেজিষ্ট্ৰেচন কেনসেল হৈছে আৰু তাৰ ওপৰত মই এটা ভিডিও বনাইছিলো তাত যদি আপোনাৰ নামটো নাই তেনেহলে আপুনি আৰু এবাৰ মেইল কৰক মেইল কৰিলে হয়তো সেকেন্ড লিষ্টত আপোনাৰ নামটো আহিব পাৰে আপোনাৰ পইচাটো ৰিফান্ড কৰিব পাৰে ওকে সো নেক্সট কমেন্ট আহিছিলে ইসলাম হক চৌধুৰী তেখেতে কৈছে প্লিজ গিভ মি ডাউনলোড লিংক okay so download link cover page download link to বিচাৰিছিল okay I have already given the download link in the description box please check it out okay thanks for comment so এনেকে বহুত কমেন্ট আহিছে সকলো বিলাক কমেন্ট এতিয়া পঢ়াটো সম্ভৱ নহব প্ৰিয়া দে সৰকাৰ তেখেতে কমেন্ট কৰিছিল cover page design pdf বনাব লাগে please check the description box download link is given okay মই এটা ভিডিওটো কনক্লুড কৰিব বিচাৰিছো কিন্তু কনক্লুড কৰাৰ আগতে এটোৱে ক'ব বিচাৰিম যে এতিয়ালৈকে কোনো ধৰণৰ অপচন দিয়া নাই কোনো ধৰণৰ লিংক দিয়া নাই যত আপোনালোকে স্টাডি চেণ্টাৰ চেঞ্জ কৰিব পাৰিব আৰু স্টাডি চেণ্টাৰ সমূহ কিয় ইমান দূৰত পৰিছে তাৰ ৰিজনটো আপোনালোকক কৈছো গতিকে কিবা যদি আৰু আপডেট থাকে আপোনালোকৰ ওচৰত নিশ্চয় আহিম নিশ্চয় আপোনালোকক জনাম যদি ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কৰক শেয়াৰ কৰক আৰু কিবা জানিব লগা থাকিলে আপোনালোকে কমেন্ট কৰিব আৰু আপুনি যদি নতুন ভিউয়াৰ্স আছে আজি প্ৰথম চাইছে মোৰ চেনেলটো তেনেহলে সাবস্ক্ৰাইব বটনত গৈ সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নপৰিব সো আজিলৈ বিদায় লৈছো ধন্যবাদ